নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, গপচপ উইথ ছিদীপ নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ, য'ত আমি এষ্ট্ৰলজিৰ সম্বন্ধে বিভিন্ন বিষয়ে আলোচনা কৰোঁ। আহক জানি লওঁ ডিচেম্বৰ মাহৰ 12টা ৰাশিৰ সম্পূৰ্ণ ৰাশিফল। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথম আমি কথা পাতিম মেষ, ধনু আৰু সিংহ ৰাশিৰ বিষয়ে। আপোনালোকৰ ডিচেম্বৰ মাহটো বিভিন্ন ক্ষেত্ৰত শুভ হোৱাৰ লগতে প্ৰেমৰ ক্ষেত্ৰত বিশেষ ধৰণৰ এক শুভ হ'ব। আপুনি যাক ইমান দিনে বিচাৰিছিল সেই অপেক্ষা আপোনাৰ অন্ত পৰিব, লগতে প্ৰেম আৰু দাম্পত্যৰ ক্ষেত্ৰত আপোনাৰ শুভ হ'ব। দ্বিতীয়তে আমি ক'ব খোজা ৰাশিকেইটা হৈছে বৃষ, কন্যা আৰু মকৰ ৰাশি। আপোনাৰ কাৰ্যদক্ষতা আগতকৈ বহুগুণে বৃদ্ধি হ'ব এই মাহটোত, যাৰ দ্বাৰা আপুনি যিকোনো কাম হেলাৰঙে পাৰ কৰিব পাৰিব। অৰ্থাৎ আপুনি যিকোনো কাম অতি সফলভাৱে নিয়াৰিকৈ সম্পূৰ্ণ কৰিব পাৰিব। মাহটোত আপুনি অলপ কষ্ট কৰিব লগা হ'ব পাৰে, কিন্তু তাৰ ফল আপুনি বহুত ভাল পাব, গতিকে সাহসেৰে আগবাঢ়ি যাওক। তৃতীয়তে ক'ব খোজা ৰাশি তিনিটা হৈছে কৰ্কট, বৃশ্চিক আৰু মীন ৰাশি। আপুনি যদি ঘৰত প্ৰেম বিবাহৰ কথা ক'ম বুলি ভাবিছে তাত সফল হ'ব, লগতে আপোনাৰ মান প্ৰতিষ্ঠা বাঢ়িব আৰু কিবা ৰচনাত্মক কামত মন লাগিব। আপুনি আপোনাৰ মূল্যৱান বস্তুৰ প্ৰতি অলপ চকু দিব, কাৰণ এই মাহত আপোনাৰ মূল্যৱান বস্তু হানি হোৱাৰ যোগ আছে। চতুৰ্থতে তথা অন্তিমতে ক'ব খোজা ৰাশি তিনিটা হৈছে মিথুন, তুলা আৰু কুম্ভ ৰাশি। আপোনাৰ পৰিয়ালৰ লগত সম্পৰ্ক মজবুত হ'ব তথা সদস্যবোৰৰ মাজত মিলাপ্ৰীতি বাঢ়িব, আৰু বিভিন্ন ক্ষেত্ৰত আপুনি আগতে কৰা ভুলৰ পুনৰাবৃত্তি নকৰিব। পাৰিলে সেই ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰক এই মাহত, আৰু আপোনাৰ বিভিন্ন দিশত সফলতা লাভৰ যোগ আছে। বন্ধু বান্ধৱীসকল, এয়া আছিল এই 12টা ৰাশিৰ ডিচেম্বৰ মাহটোত প্ৰধানতে কি ঘটিব সেয়া আৰু তাৰ বিষয়ে। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, লগতে এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।